কৈছা ন এতিয়া কথা হ'ল কি এইখন যে আমাক দিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলন সজাগতা অভিযান অভিযান এটা পাতিছে এতিয়া আমাক আজি মাতিবলৈ কৈছিলে অংগনবাদী মাতৃ গোট পৰিষ্কাৰ সমিতি সকলোকে খবৰ দিছিলোঁ ইজনে সিজনে খবৰ খাতি কৰি মেলি আহিব লাগে বুলিহি কৈছিলোঁ প্ৰত্যেকৰে কামৰ কাৰণে আহিবলৈ নোৱাৰিলে কিন্তু এই সজাগতামূলক কেলৈ কৰিব দিছে বহু ঠাইত এনেকুৱাকৈ শিশু শ্ৰমিক নিয়োগ কৰে নকৰে জানো সেইটো কৰিবলৈ তেনে আপোনালোকে সাৱধান হ'ব যে এইবিলাক কৰিব নিদিব তাৰমানে তাৰপিছতে এইবিলাক সকলোৱে এইবিলাক এইবোৰ কৈছে আমি স্কুলতহে পঠাব লাগে আৰু ইয়াত বিশেষ বিদ্যালয় গঢ়িবত আৰু আধাতে বিদ্যালয় এৰা শিশুক বিদ্যালয় বুলি কোৱা সেইটোত সহযোগিতা আপোনালোকৰ পৰাহে লাগিব আমাক আপোনালোকৰ পৰাহে লাগিব আমি গ'লেও আনিব পাৰিলেও সদায় নোৱাৰোঁ আপোনালোকে ওচৰত দেখি থকা মানুহৰ কাৰণে সহজতে পাৰিব আপোনালোকে যোগ দিব লাগিব তাৰমানে এইখিনি আমাক সহায় কৰিব লাগিব সেইবিলাকৰ পৰা অলপ হেৰি কৰিব লাগিব আৰু এতিয়া যে ইমান গৰম কৰিবলৈ হালা থাকিবলগীয়া হৈছে আমি এইবিলাক গৰমৰ কাৰণে ইমান হেৰি কৰি আছে এইবিলাক এইবিলাক গছ পুলি হয় কিবা পুলি হয় কিমান হেৰি কৰিছে আমাক সাৱধান হ'বলৈ কৈছে গতিকে সেইখিনিত আপোনালোকে সহযোগ কৰিব লাগিব যেতিয়া গছ তুলি ৰুইছোঁ গছপুলিখিনি ডাঙৰ হ'বলৈ অলপ সহযোগ কৰিব লাগিব সেয়েহে আমি ভৱিষ্যতে ইহঁতৰ কাৰণে এই সৰু সৰু ল'ৰাখিনিৰ কাৰণে কিবা এটা এটা দিছ হৈ যায় আমাৰতো দিনকাল শেষ হৈছে বাৰু ন কিন্তু সিহঁতৰ কাৰণে ভাল হৈ যাব লাগিব কাৰণে আপোনালোকে সেই সজাগতাটো আনিবলৈ চেষ্টা কৰিব লাগিব গতিকে ল'ৰা ছোৱালী ঘৰতে আধাতে থকাবিলাক আনিবলৈ চেষ্টা কৰিব লাগিব এইখিনি কাৰণে আমি সজাগতাৰ কাৰণে আজি এনেকৈ মানুহখিনি গোট খাব দিছিলে কিন্তু গোট নাখালে বহুতো গোট খোৱা নাই মই দেখিছোঁ ফটোবোৰ শ্বেয়াৰ কৰিছে ন আৰু এইখিনি আকৌ আমাক ক'ত সন্মিলন লৈ পেলাই আমাৰ সন্থা এটা আছে যে তাত ফটোটো পঠিয়াব দিছে আমি পঠিয়াই কিনে গুগলত দিবলৈ কৈছোঁ গুগলত দি ফটোটো আপলোড কৰি এটা চিন এটা ৰাখিব বিচাৰিছে এই দিনটোত আমি এনেকৈ এনেকৈ কৰিছিলোঁ এতিয়া আমি ভজনী পাঠনি বিদ্যালয় এটা এনেকৈ কৰিলোঁ গতিকে আমি এনেকৈ কৰি কিনে স্মৃতি এটা থ'বলৈ চেষ্টা কৰিছোঁ